নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল অসম বিদ্যা নিকেতন ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি মই পঞ্চম শ্ৰেণীৰ যুগ্ম আৰু অযুগ্ম সংখ্যাৰ বিষয়ে তোমালোকক বুজাই দিম তোমালোকে ভিডিঅ'টো মনোযোগেৰে চাবা বুলি আশা কৰিলোঁ যুগ্ম সংখ্যা ছাত্ৰ ছাত্ৰীসকল যুগ্ম সংখ্যাৰ বিষয়ে জনাৰ পূৰ্বে আহাচোন আমি এই উদাহৰণটোলৈ চাওঁ ইয়াত চৈধ্যটা আপেল আছে এই আপেলকেইটা জোৰ জোৰ কৰি ভাগ কৰিব পাৰিনে নোৱাৰি চাওঁ আহাচোন মনত ৰাখিবা জোৰ মানে দুটা অৰ্থাৎ আপেলকেইটা আমি দুটা দুটাকৈ ভাগ কৰিব লাগে আহাচোন আমি আপেলকেইটা ভাগ কৰোঁ এযোৰ দুোৰ তিনিযোৰ চাৰিযোৰ পাঁচযোৰ ছোৰ সাতযোৰ অৰ্থাৎ চৈধ্যটা মানে সাতযোৰ জোৰ জোৰ কৰি ভাগ কৰিব পৰা এনে সংখ্যাবোৰে হৈছে যুগ্ম সংখ্যা যুগ্ম সংখ্যাবোৰক দুইৰে বাকী নোওোৱাকৈ সৰঞ্জায় অৰ্থাৎ আমি বুজিলোঁ যে যিবোৰ সংখ্যাক দুইৰে বাকী নোওোৱাকৈ হৰণ কৰিব পাৰি সেইবোৰক যুগ্ম সংখ্যা বুলি কোৱা হয় শূন্যটো এটা যুগ্ম সংখ্যা অৰ্থাৎ যুগ্ম সংখ্যাবোৰৰ এককৰ স্থানত সদায় শূন্য দুই চাৰি ছয় বা আঠ থাকে এককৰ স্থানৰ অংকটো চাই সংখ্যাটো যুগ্ম সংখ্যা হয়নে নহয় সেই বিষয়ে জানিব পাৰি উদাহৰণস্বৰূপে তোমালোকক যদি এটা সংখ্যা দিয়া হয় সংখ্যাটো ধৰি লোৱা তোমালোকে আঠচল্লিছ অৰ্থাৎ ফৰ্টি এইট এতিয়া আমি এই ফৰ্টি এইট সংখ্যাটোৰ এককৰ স্থানৰ সংখ্যাটো অৰ্থাৎ আঠ আৰু আঠটো এটা যুগ্ম সংখ্যা আঠক দুইৰে বাকী নোৰোৱাকৈ শৰণ কৰিব পাৰি নহয় জানো আহোচোন আমি কৰি চাওঁ দুই শৰণ আঠ দুই আঠক কেইবাৰ যাব চাৰিবাৰ যাব গতিকে দুইৰে আঠক চাৰিবাৰ দিলে কোনো ধৰণৰ বাকী নাথাকে গতিকে আঠটো হৈছে এটা যুগ্ম সংখ্যা ছাত্ৰ ছাত্ৰীসকল তোমালোকে এটা কথা সদায় মনত ৰাখিবা তোমালোকক যিমানেই ডাঙৰ সংখ্যা নিদিয়ক লাগে যদি এককৰ ঘৰৰ স্থানত শূন্য দুই চাৰি ছয় বা আঠ থাকে তেতিয়াহ'লে সেই সংখ্যাটো সদায় এটা যুগ্ম সংখ্যা হ'ব অযুগ্ম সংখ্যা ছাত্ৰ ছাত্ৰীসকল অযুগ্ম সংখ্যাৰ বিষয়ে জনাৰ পূৰ্বে আহাচোন এই উদাহৰণটোলৈ আমি মন কৰোঁ ইয়াত পাঁচপাহ ফুল দিয়া আছে ফুলবোৰ জোৰ জোৰ কৰি ভাগ কৰিব পাৰি নে নোৱাৰি চাওঁ আহাচোন পাঁচপাহ ফুলক আমি এনেদৰে ভাগ কৰোঁ এযোৰ দুযোৰ আৰু এটা ফুল বাকী ৰ'ল অৰ্থাৎ এই ফুলপাহ এযোৰ নহ'ল কাৰণ আমি জানো যে এযোৰত দুপাহ ফুল থাকিব লাগিব এতিয়া আমি এই পাঁচ সংখ্যাটোক দুইৰে শৰণ কৰি চাওঁ আহা দুই শৰণ পাঁচ দুই দুগুণ চাৰি পাঁচৰ চাৰিকল থাকিলে এক গতিকে আমি দেখিলোঁ যে দুইৰে পাঁচক সৰণ কৰোঁতে এক বাকী থাকিল অৰ্থাৎ পাঁচ সংখ্যাটো এটা যুগ্ম সংখ্যা নহয় কাৰণ আমি জানো যুগ্ম সংখ্যা হ'বলৈ হ'লে কোনো ধৰণৰ বাকী থাকিব নালাগিব এতিয়া আমি বুজিলোঁ যে অযুগ্ম সংখ্যানো কাক কোৱা হয় যিবোৰ সংখ্যাক দুইৰে বাকী নোৰোৱাকৈ শৰণ নাযায় সেই সংখ্যাবোৰক অযুগ্ম সংখ্যা বুলি কোৱা হয় এটা কথা মনত ৰাখিবা অযুগ্ম সংখ্যাবোৰক দুইৰে শৰণ কৰিলে সদায় এক বাকী থাকে গতিকে যিকোনো অযুগ্ম সংখ্যা দুইৰে হৰণ কৰিলে সদায় এক বাকী থাকিবই আন এটা কথা তোমালোকে মনত ৰাখিবা এক তিনি পাঁচ সাত আৰু ন এই সংখ্যাকেইটা যদি কোনো এটা সংখ্যাৰ এককৰ স্থানত থাকে তেতিয়াহ'লে সেই সংখ্যাটো সদায় এটা অযুগ্ম সংখ্যা ছাত্ৰ ছাত্ৰীসকল আশা ৰাখিছোঁ তোমালোকে যুগ্ম সংখ্যা আৰু অযুগ্ম সংখ্যাৰ বিষয়ে ভালদৰে বুজি পালা তোমালোকে এই প্ৰশ্নটো তোমালোকৰ বহিত কৰিবা যদি তোমালোকে ভিডিঅ'টো ভাল পালা লাইক আৰু ছাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ